গুড মর্নিং বন্ধুসকল, আমি কৈ আছোঁ আজি কলেজৰ আজি নেশ্যনেল স্পৰ্টছ ডে হয়। চ' আমি কৈ আছোঁ, মই আৰু পুষ্পা মোক ল'ব আহিছিলোঁ। পুষ্পাই আজি ঘৰত আমাৰ ঘৰত। চ' ফাইনেলি কলেজ আহি গ'ল। ৰিম্পাক মাতিম এতিয়া। ৰিম্পা আহিব, ভিডিঅ'টো চাই থাকক আপোনালোকে আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি যাব প্লিজ প্লিজ। এইটো ৰিম্পা আহি গ'ল। ইফালে ৰাহুলে কিবা কিনি কৰিছে, সেইকাৰণে ভিডিঅ' কৰিলে অলপ। আৰু ইয়াতে ৰচি টনা খেল হ'ব, চ' ইয়াতে প্ৰেক্টিছ কৰি আছে কেনেকুৱা হ'ব। তো আমাৰো টিম বনাই আছে, ইয়াতে আমিও খেলিম ৰচি টনা। তো ইয়াতে চব খেলবোৰ হৈ আছে আৰু পুৰা ফ্ৰী হৈছে। যিবোৰ ষ্টুডেণ্ট আছে এতিয়া সীমা বুলিবোৰত গৈছে, সিহঁতে নেখেলে। ৰচী টনা খেলিব, চ' ইহঁতৰ বহুত ভাল লাগিছে খেলটো চাই পেলাই। টিম হাৰ জিত হাৰ জিত এনেকুৱা হৈছে, পুৰা ভিৰ জমা হৈছে। চ' আমি এতিয়া যাম ষ্টেডিয়ামত, তাতে ৰাণ আছে আৰু ক্ৰিকেটৰ খেল হ'ব। ছোৱালী অম্বিকা ইয়াতে হাৰাইছে, পুষ্পা আৰু সীমা পুৰা লেকচাৰ মাৰি আছে। গেটটো খুলি দিয়া নাই, আমি ৱেইট কৰি আছোঁ, ছাৰে আহি আছে। এতিয়া গেটটো খুলিব জন ভিতৰলৈ গ'লোঁ। গৈ পেলাই চাওঁ পুৰা ভিৰ হৈ আছে ইফালৰ আৰু ইফালৰ আছে। ৰাণত ছেকেণ্ড হ'ল অম্বিকা। চ' প্ৰাইজ পালে মোৰ হাতখনো কপি আছে, সেইকাৰণে ভাল হৈ গ'লোঁ। আমি অম্বিকা পুৰা কৈছোঁ আৰু চিনি আৰু সংগীতা সংগীতা কৈছে। এতিয়া হ'ব ল'ৰাহঁতক ৰাণ হ'ব চাওক, পুৰা স্পীড কৰি সিহঁতে সিহঁতৰ দুচিন্তা ৰাণ চাওক। পুৰা ফুটি আৰু ক্ৰিকেট ষ্টাৰ্ট হৈ গ'ল, ক্ৰিকেট খেল হৈ আছে। চ' আৰু এতিয়া বেটিঙত আছে।